2022ৰ পৰা 2024লৈকে 6টা ভাগ্যশালী ৰাশি যিসকলৰ সকলোতকৈ বেছি চান্স বনি আছে ল'ৰা হোৱা, ঠিক আছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আমি জানিম 2022ৰ পৰা 2024লৈকে কোন 6টা ভাগ্যশালী ৰাশিৰ পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ আছে বা বেছি চান্স বনি আছে তাৰ বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম, ঠিক আছে। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰজনৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেকৈ তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে আৰু এজনী গৰ্ভৱতী মহিলাৰ যিটো ৰাশি, সেই ৰাশিৰ ওপৰতো বিশেষ প্ৰভাৱ পৰে। আৰু 2022ৰ পৰা 2024লৈকে এই 6টা ৰাশিৰ পুত্ৰ প্ৰাপ্তিৰ যোগ, লগতে ধনৰ লাভ, লগতে ভাগ্য উদয় হ'ব, ঠিক আছে। আহক তেন্তে সেই 6টা ভাগ্যশালী ৰাশিৰ বিষয়ে জানি লওঁ। বন্ধু বান্ধৱীসকল, এই মানে ৰাশিফলটো আপোনালোকে লগ্ন ৰাশিৰে চাব, ঠিক আছে। 1 নম্বৰতে মিথুন ৰাশি। বন্ধু বান্ধৱীসকল, 2022ৰ পৰা 2024লৈকে মিথুন ৰাশিৰ জাতিকাসকলৰ প্ৰবল যোগ আছে পুত্ৰপ্ৰাপ্তিৰ, লগতে ধন, চাকৰি, লগতে ভাগ্যই সহায় কৰিব তেওঁলোকক, ঠিক আছে। দ্বিতীয়তে কৰ্কট ৰাশি। কৰ্কট ৰাশিৰো 2022ৰ পৰা 2024লৈকে বহুত ভাল যোগ বনি আছে। তেওঁলোকে সমাজৰ পৰা মান সন্মান পাব, লগতে তেওঁলোকৰ ধন লাভ হ'ব, লগতে তেওঁৰ চাকৰি হ'ব পাৰে বা প্ৰমোশ্যন হ'ব পাৰে, ঠিক আছে। তৃতীয়তে কন্যা ৰাশি। কন্যা ৰাশিৰো প্ৰবল যোগ আছে পুত্ৰ প্ৰাপ্তিৰ, লগতে ঘৰত কিবা মাংগলিক কাৰ্যও হ'ব পাৰে। চতুৰ্থতে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰো প্ৰবল যোগ আছে পুত্ৰ সন্তান হোৱা, ঠিক আছে। পঞ্চমতে ধনু ৰাশিৰ আছে। ষষ্ঠতে মীন ৰাশি। এইবোৰ ৰাশিৰ প্ৰবল যোগ আছে ল'ৰা হোৱাৰ, লগতে ধন লাভ, লগতে ভাগ্য উদয়, ঠিক আছে। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে 2022ৰ পৰা 2024লৈকে ভাগ্যশালী ৰাশিবোৰ। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।